নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ বন্ধুগাঁৱত আপোনালোকে ইতিমধ্যে গম পাইছে চাগে আপোনালোকৰ যি আগন্তুক এ ডি এৰী পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে সেই পৰীক্ষাৰ তাৰিখ মুকলি কৰিছে আপোনালোকৰ পৰীক্ষাৰ বাবে খুব কম সময় আছে সেয়েহে আপোনালোকে যিমান পাৰে এতিয়াৰ পৰা প্ৰিপেয়াৰ কৰি থাকক কাৰণ আপোনালোকে হয়তো পৰীক্ষাৰ বাবে পিছত সময় নাপাবও পাৰে তো আজিৰ এই ভিডিঅ'টিত আমি আপোনালোকৰ পৰীক্ষাৰ বাবে সহায় খোৱাকৈ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম আৰু এনেধৰণৰ প্ৰশ্নসমূহ আপোনালোকৰ পৰীক্ষাৰ বাবে অতিকৈ সহায় খাব পাৰে সেয়েহে আপোনালোকৰ প্ৰতিটো প্ৰশ্নই ভালদৰে মনোযোগেৰে ভালদৰে চাই যাব তো প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নিউ এৱাৰ্ড ইনষ্টিটিউটেড টু অনাৰ চাইণ্টিষ্ট ইন ইণ্ডিয়া বিজ্ঞানীসকলক সন্মান প্ৰদৰ্শনৰ বাবে ভাৰতবৰ্ষত কোনটো বঁটাৰে প্ৰৱৰ্তন কৰা হৈছে চাওক বিজ্ঞানীসকলক সন্মান দিবৰ কাৰণে ভাৰতবৰ্ষত কোনটো বঁটাৰ প্ৰৱৰ্তন কৰা হৈছে আমাক সুধিছে ইয়াৰে শুদ্ধত্তৰটো যাব অপশ্যন চি ভাৰত বিজ্ঞান পুৰস্কাৰ ভাৰতীয় বিজ্ঞান পুৰস্কাৰটো বিজ্ঞানীসকলৰ সন্মানক প্ৰদৰ্শন কৰিব এজ পাৰ এ নিউ ৰিপৰ্ট মেড এলং উইথ নিটি আয়োগ হুইচ ষ্টেট হেড দ্য হায়েষ্ট ইলেক্ট্ৰিচিটি ডিমাণ্ড ইন দ্য কাণ্ট্ৰি ইন জুলাই টু থাউজেণ্ড টুৱেণ্টি থ্ৰী নিটি আয়োগৰ নতুন তথ্য অনুসৰি দুহেজাৰ তেইছ চনৰ জুলাই মাহত কোনখন ৰাজ্যত সৰ্বোচ্চ বিদ্যুতৰ চাহিদা আছিল ত' কোনখন ৰাজ্যত বিদ্যুতৰ চাহিদাটো আটাইতকৈ বেছি আছিল সেই কুৱেশ্যনটো সুধিছে ভালকৈ প্ৰশ্নবোৰ চাই যাব আৰু যদি আপোনালোকে কুৱেশ্যনৰ আঞ্চাৰসমূহ জানে আগতীয়াকৈ তেনেহ'লে কমেণ্টত লিখি লিখি গৈ থাকিব তেতিয়া আমি গম পাম যে আপোনালোকৰ কিমানটাকৈ কুৱেশ্যন শুদ্ধ হৈছে ত' এই প্ৰশ্নটো শুদ্ধ উত্তৰটো যাব অপশ্যন চি উত্তৰ প্ৰদেশ নীতি আয়োগৰ নতুন অনুসৰি দুহেজাৰ তেইছ চনৰ জুলাই মাহত উত্তৰ প্ৰদেশ ৰাজ্যখনত সৰ্বোচ্চ বিদ্যুতৰ চাহিদা আছিল নেক্সট কুৱেশ্যন হুইডছ ইণ্ডিয়ান আমেৰিকান হেজ বিন এপইণ্টেড এজ দ্য নিউ চীফ ফাইনেন্সিয়েল অফিচাৰ অফ টেষ্টলা কোনগৰাকী ভাৰতীয় আমেৰিকীয়াক টেছলাৰ নতুন মুখ্য বৃত্ত বিষয়া হিচাপে নিযুক্তি দিয়া হৈছে ইয়াৰ কাৰেক এন্সাৰটো হৈছে অপশ্যন ডি বৈভৱ টানেজা বৈভৱ টানেজাক টেছলাৰ নতুন মুখ্য বৃত্ত বিষয়া হিচাপে নিযুক্তি দিয়া হৈছে নেক্সট কুৱেশ্যনটো হৈছে দাদাচাহেব ফাল্কে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড ৱাজ ৰিচেণ্টলি কনফাৰ্ড টু হুইচ এক্টৰ কোনগৰাকী নেতাক শেহতীয়াকৈ দাদা চাহেব ভালকে জীৱনজোৰা সাধনা বঁটাৰে সন্মানিত কৰা হৈছে ইয়াৰে সুধতৰটো অপশ্যন চি ৱাহিদা ৰহমান ৱাহিদা ৰহমানক এই দাদা চাহেব ভালকে জীৱনজোৰা সাধনা বঁটাটো প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যন শান্তি নিকেতন হুইচ ৱাজ ডিজাইন এজ ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট ইন হুইচ ষ্টেট ইউনেস্কৰ দ্বাৰা বিশ্ব ঐতিহ্যমণ্ডিত ক্ষেত্ৰ হিচাপে পৰিগণিত শান্তি নিকেতন কোনখন ৰাজ্যত অৱস্থিত ৰাইট এনচাৰটো যাব অপশ্যন ডি ৱেষ্ট বেংগল মন গ'ল ঊনৈছশ এক চনত নাইণ্টিন হাণ্ড্ৰেড ওৱানত প্ৰখ্যাত কবি আৰু দাৰ্শনিক ৰবীন্দ্ৰনাথ ঠাকুৰে পশ্চিমবংগৰ গ্ৰাম্য অঞ্চলত এই শান্তি নিকেতন প্ৰতিষ্ঠা কৰিছিল ত' এই শান্তি নিকেতন আছিল আৱাসিক বিদ্যালয় আৰু শিল্পৰ কেন্দ্ৰ ত' মনত ৰাখি থাকোঁ নাইণ্টিন হাণ্ড্ৰেড ওৱানত এই শান্তি নিকেতনটো প্ৰতিষ্ঠা কৰা হৈছিল কোনে প্ৰতিষ্ঠা কৰিছিল সেই সময়ত প্ৰখ্যাত কবি আৰু দাৰ্শনিক ৰবীন্দ্ৰনাথ ঠাকুৰে নেক্সট কুৱেশ্যন হোৱেন ইজ দ্য ইণ্টাৰনেশ্যনেল ডে' অৱ ছাইন লেংগুৱেজ ছেলিব্ৰেটেড কিমান তাৰিখে আন্তৰ্জাতিক সাংকেতিক ভাষা দিৱস পালন কৰা হয় ৰাইট এন্সাৰ অপশ্যন ডি ছেপ্টেম্বৰ টুৱেণ্টি থ্ৰী তেইছ ছেপ্টেম্বৰ তাৰিখে ইণ্টাৰনেশ্যনেল ডে অফ চাইন লেংগুৱেজ পালন কৰা হয় নেক্সট কুৱেশ্যন হুইচ চিটি লঞ্চ দ্য স্বচ্ছতা ট্ৰেইন ইনিচিয়েটিভ এজ পাৰ্ট অৱ স্বচ্ছতা পখোৱাৰ কোনোখন চহৰে স্বচ্ছতা পখোৱাৰাৰ অংশ হিচাপে স্বচ্ছতা ৰেলগাড়ীৰ সূচনা আৰম্ভ কৰিছিল সুতৰটো যাব অপচন বি আহমেদাবাদ আহমেদাবাদ পৌৰ নিগম অৰ্থাৎ আহমেদাবাদ মিউনিচিপেলিটিয়ে আৱৰ্জনা ব্যৱস্থা সজাগতা বৃদ্ধিৰ বাবে স্বচ্ছতা পখোৱাডাৰ অংশ হিচাপে স্বচ্ছতা ৰেল পদক্ষেপটো আৰম্ভ কৰিছিল অফ এছিয়ান গেমছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনখন দেশে এছিয়ান গেমছ দুহেজাৰ তেইছ অনুষ্ঠিত কৰে ৰাইট এনচাৰ টু অপশ্যন বি চাইনা অৰ্থাৎ চীন দেশে এছিয়ান গেমছ দুহেজাৰ তেইছ অনুষ্ঠিত কৰিছিল নেক্সট কুৱেশ্যন হুইচ ইণ্ডিয়ান বেংক হেজ ৰিচেণ্টলি বিক্ৰম দ্য ফৰ্থ মষ্ট ভেলুয়েবল বেংক ইন দ্য ৱৰ্ল্ড কোনটো ভাৰতীয় বেংক শেহতীয়াকৈ বিশ্বৰ চতুৰ্থ মূল্যৱান বেংক হিচাপে পৰিগণিত হৈছে ৰাইট এনচাৰটো যায় এইচ ডি এফ চি ত' এইচ ডি এফ চি বেংকটো বিশ্বৰ চতুৰ্থ মূল্যৱান বেংক হিচাপে পৰিগণিত হৈছে নেক্সট কুৱেশ্যন নেহৰু মেমৰিয়েল মিউজিয়াম এণ্ড লাইব্ৰেৰী ছ'চাইটি হেজ বিন ৰিনেমেজ নেহেৰু স্মৃতিসোধ সংগ্ৰহালয় আৰু গ্ৰন্থাগাৰ সমাজক পুনৰ নামাকৰণ কৰা হৈছে ৰাইট এন্সাৰটো যাব অপশ্যন ডি পি এম মেম'ৰিয়েল মিউজিয়াম এণ্ড লাইব্ৰেৰী ছ'চাইটি অৰ্থাৎ প্ৰধানমন্ত্ৰী স্মৃতিসোধ সংগ্ৰহালয় আৰু গ্ৰন্থাগাৰ সমাজ হিচাপে প্ৰশ্নটো হৈছে হুইচ অব দ্য ফলিং ইজ এন একজাম্পল অফ ট্ৰাইএমিক মলিকিউল তলৰ কোনটো ত্ৰিপাৰমাণৱিক মূলৰ উদাহৰণ ৰাইট এন্সাৰটো যাব অপশ্যন এ অজৌন ওজনটো হৈছে ত্ৰিপাৰমাণৱিক মূলৰ উদাহৰণ নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য চাইণ্টিষ্ট হু প্ৰপ'জ এটমিক থিয়ৰী অফ মেটাৰ অৰ্থাৎ পদাৰ্থৰ পাৰমাণৱিক সূত্ৰ বা পৰমাণুৱ আগবঢ়োৱা বৈজ্ঞানিকজনৰ নাম কি ৰাইট এন্সাৰটো যাব অপচন এ ডেলটন জন ডেলটন পদাৰ্থৰ পৰমাণুৰ তত্ব দিছিলে নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ইয়েৰ ডিড ৰাডাৰফৰ্ড ৰিচিভ দ্য নবেল প্ৰাইজ কিমান চনত ৰাধাৰ ফোৰ্ডে নবেল বঁটা লাভ কৰিছিলে ঊনৈছশ আঠ চনত ৰসায়ন বিজ্ঞানৰ ক্ষেত্ৰত নোবেল বঁটা লাভ কৰিছিলে মন কেমেষ্ট্ৰিত ৰাধাৰ ফোৰ্ডে নবেল প্ৰাইজ পাইছিলে আৰু কিমান চন পাইছিলে নাইনটিন হাণ্ড্ৰেড এইট ঊনৈছশ আঠ চনত বন্ধুকাল ইয়াতে আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ আপোনালোকৰ বহুতে হয়তো দোকানৰ পৰা চাৰিশ পাঁচশ টকাত গৈ এ ডেৰী হওক বা আছাম পুলিচৰ বাবেই কিতাপবোৰ ক্ৰয় কৰিব নোৱাৰে সেয়েহে আপোনালোকৰ বাবে খুব কম মূল্যত কেৱল ঊনআশী টকা বা ঊনপঞ্চাছ টকাত আপোনালোকৰ বাবে এ ডি আৰ ই পৰীক্ষাৰ বাবে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ পি ডি এফ ই বুক তৈয়াৰ কৰিছোঁ আমাৰ ওচৰ পাজৰৰ যিমানবোৰ অফলাইন ষ্ট'ৰ আছে সেই সকলোবোৰ ভিজিট কৰি আপোনালোকৰ বাবে এই পি ডি এফবোৰ আমি তৈয়াৰ কৰিছোঁ এই কিতাপবোৰত আপোনালোকে অফলাইনৰ পৰা কিনি অনা কিতাপৰ দৰেই আপোনালোকে সকলোবোৰ বস্তু পাব সেয়েহে যদি কাৰোবাৰ এই কিতাপবোৰ বা পি ডি এফবোৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা নাম্বাৰটোত আমাক হোৱাটছআপ কৰি এই পি ডি এফ ই বুকবোৰ আমাৰ পৰা লৈ ল'ব পাৰিব ত' ব'লক হোৱাট ইজ দ্য ভেলু অফ একু গ্ৰেভিটি অন আৰ্থ পৃথিৱীত মাধ্যাকর্ষণিক তৰণৰ তৰণৰ মান কিমান পৃথিৱীত যিটো মাধ্যাকরিক তৰণ সেই তৰন্দৰ মান কিমান আমাক সুধিছে ইয়াৰ ৰাইট এন্সাৰটো হৈ যাব অপচন এ নাইন পইণ্ট এইট মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ মন নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ৱাজ দা নেম অফ দ্য চাইণ্টিষ্ট হু প্ৰপ'জ দ্য থ্ৰী থ্ৰী ফৰ্মুলাছ অফ ম'চন ত' গতি বিষয়ক সূত্ৰ তিনিটা দাঙি ধৰা বৈজ্ঞানিকজনৰ নাম কি আছিল মনুগল এইটো খুবেই এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আৰু এইটো আমি সকলোৱে জনাটো দৰকাৰ তো আপোনালোকে কমেণ্ট কৰি জনাবচোন এইটো আপোনালোকে জানে নে নাজানে চাম গতি বিষয়ক সূত্ৰ তিনিটা দাঙি ধৰা বৈজ্ঞানিকজনৰ নাম কি আছিল নিউটন নেগেলিলিয় নেডেলটন নে আইনষ্টাইন তো এই প্ৰশ্নটোৰ শুদ্ধতৰ আপোনালোকে কমেণ্টত জনাবলৈ চেষ্টা কৰিব আমি নেক্সট কুৱেশ্যনটো চাওঁ নেক্সট কুৱেশ্যনটো দিছে হুইচ অফ দ্য ফলয়িং ইজ ইণ্ডিয়াছ হায়েষ্ট এৱাৰ্ড টু অনাৰ এ চিভিলিয়ান নিম্নিখিত কোনটো ভাৰতবৰ্ষৰ সৰ্বোচ্চ অসামৰিক সন্মান ত' সৰ্বোচ্চ অসামৰিক সন্মান কোনটো আমাক সুধিছে ইয়াৰ ৰাইট এন্সাৰটো যাব অপশ্যন বি ভাৰতৰত ভাৰতৰত্ন বঁটা লাভ কৰা প্ৰথম ব্যক্তিজন আছিলে ভাৰতীয় সংঘৰ প্ৰাক্তন গৱৰ্ণৰ জেনেৰেল চি ৰাজগোপালচাৰি নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ ৱাজ অৰ্জুন এৱাৰ্ড ইনিচিয়েটেড কিমান স্থানত অৰ্জুন বঁটা প্ৰৱৰ্তন কৰা হৈছিল অপচন এ শুদ্ধত্তৰটো হ'ব কাৰেক্ট এনচাৰটো হ'ব নাইনটিন ছিক্সটি ওৱান ত' ঊনৈছশ এষষ্ঠি চনত অৰ্জুন বঁটা প্ৰৱৰ্তন কৰা হৈছিল অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া ব্যক্তিজন আছিলে ভোগেশ্বৰ বৰুৱা এইটো আপোনালোকৰ কেতিয়াবা আহিব পাৰে পৰীক্ষাত মনত ৰাখি থ'ব প্ৰথম অৰ্জুন বঁটা লাভ কৰা ব্যক্তিজন আছিল অসমীয়া ব্যক্তিজন আছিল ভোগেশ্বৰ বৰুৱা নেক্সট প্ৰশ্নটো হৈছে হু আজ দ্য ফাৰ্ষ্ট স্পৰ্টছ পাৰ্চন টু ৰিচিভ দ্য ৰাজীৱ গান্ধী খেলৰত এৱাৰ্ড ৰাজীৱ গান্ধী খেলৰত বঁটা লাভ কৰা প্ৰথমগৰাকী ক্ৰীড়াবিদ কোন আছিল ৰাইট এন্সাৰটো যাব অপশ্যন চি বিশ্বনাথন আনন্দ অৰ্থাৎ বিশ্বনাথন আনন্দ আছিল ৰাজীৱ গান্ধী খেলৰত বঁটা লাভ কৰা প্ৰথমগৰাকী ব্যক্তি তেওঁ এজন দবা খেলুৱৈ আছিল মনত ৰাখি থাকিব তেওঁ এজন চেছ খেলুৱৈ আছিল হুইচ এৱাৰ্ড ইজ গিভেন টু ৰিকগনাইজ দ্য চাৰ্ভিচ অফ ইমিনেণ্ট ছ'চিয়েল ৱৰ্কাৰ এণ্ড ৰিফৰ্মাৰ প্ৰসিদ্ধ সমাজকৰ্মী আৰু সমাজ সংস্কাৰকৰ সেৱাৰ বাবে কোনটো বঁটাৰে সন্মানিত কৰা হয় ৰাইট এন্সাৰটো যাব অপশ্যন চি বাজাজ এৱাৰ্ড অৰ্থাৎ বাজাজ বঁটাৰে সন্মানিত কৰা হয় নেক্সট কুৱেশ্যন ইন হুইচ ইয়েৰ ৱাজ অস্কাৰ এৱাৰ্ড ইনিচিয়েটেড কিমান চনত অস্কাৰ বঁটাৰে প্ৰৱৰ্তন কৰা হৈছিল ত' অস্কাৰ বঁটাটো কেতিয়াৰ পৰা প্ৰদান কৰা হয় ত' ইয়াৰ ৰাইট এন্সাৰটো যাব অপচন এ নাইনটিন টুৱেণ্টি নাইন ঊনৈছশ ঊনত্ৰিছ চনৰ পৰাই অস্কাৰ বঁটাৰ প্ৰৱৰ্তন হৈছিল নেক্সট কুৱেশ্যন ফৰ হুইচ ইয়েৰ টেম্পল ইজ গয়া ফেমাছ কোনটো মন্দিৰৰ বাবে গয়া বিখ্যাত ৰাইট এন্সাৰটো যাব অপচন এ দ্য মহাবোধি টেম্পল মনুগল মহাবোধি মন্দিৰৰ বাবেই গয়া ঠাইতো বিখ্যাত নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৰিলিজিয়াছ ফেইথ ইজ এছ'চিয়েটেড উইথ দ্য লটাছ টেম্পল ইন নিউ দিল্লী নতুন দিল্লীৰ লটাছ মন্দিৰৰ লগত কোনটো ধৰ্ম বিশ্বাস জড়িত ৰাইট এন্সাৰটো যাব অপচনে বাহাই নতুন দিল্লীৰ লটাছ মন্দিৰৰ লগত বাঁহাই ধৰ্মটো জড়িত নেক্সট কুৱেশ্যনটো হৈছে টেম্পল তিৰুপতি বালাজী ইজ চিটুৱেটেড ইন হুইচ পাৰ্ট অৱ ইণ্ডিয়া তিৰুপতি বালাজী মন্দিৰ ভাৰতৰ কোন অংশত অৱস্থিত ৰাইট এনচাৰটো যাব অপচন বি চাউদাৰ্ণ অৰ্থাৎ দক্ষিণ অংশত অৱস্থিত মানুহ দক্ষিণ ভাৰতৰ অন্ধ্ৰপ্ৰদেশ ৰাজ্যৰ তিৰুপতি জিলাতে এই মন্দিৰটো অৱস্থিত হৈ থাকিব অন্ধ্ৰপ্ৰদেশত তিৰুপতি নামৰ জিলাখনতে এই তিৰুপতি মন্দিৰ অৱস্থিত কুৱেশ্যন হুইটছ বেদা ইজ পপুলাৰলি নোন এজ দ্য কেনন অফ চান্স কোনখন জনপ্ৰিয় বেদ সন্তৰ বিধান ৰূপে জনাজাত ৰাইট এন্সাৰটো যাব অপচন এ আথাৰ্ব বেদ নেক্সট কুৱেশ্যনটো হৈছে ডিউৰিং হুজ ৰেইন ডিট দ্য মুগল পেইণ্টিং ৰিচ ইট ক্লাইমেক্স কাৰ শাসনকালত মোগল চিত্ৰকলা শীৰ্ষস্থানত উপনীত হৈছিল জাহাংগীৰ ফাৰ্ষ্ট চেণ্ট্ৰেল লেজিচলেটিভ এচেম্বলি কনষ্টিটিউটেড প্ৰথম কেন্দ্ৰীয় বিধানসভাৰ কেতিয়া গঠন কৰা হৈছিল ইয়াৰ ৰাইট এন্সাৰটো যাব চনত প্ৰথম কেন্দ্ৰীয় বিধানসভা গঠন কৰা হৈছিল নেক্সট কুৱেশ্যন হুৱেন ৱাজ দ্য ইউনাইটেড নেশ্যন অৰ্গেনাইজেশ্যন ফৰ্ম অক্টোবৰ ফ'ৰ্টি ফাইভ ঊনৈছশ পঞ্চল্লিছ চনৰ চৌবিছ অক্টোবৰ তাৰিখে ৰাষ্ট্ৰসংঘ গঠন হৈছিল পিছৰ প্ৰশ্নটো হৈছে হাউ মেনী জাজ আৰ দে ইন দ্য ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ আন্তৰ্জাতিক ন্যায়ালয়ত কিমানজন ন্যায়াধীশ আছে অপচন বি ফিফটিন জাজেছ অৰ্থাৎ পোন্ধৰজন ন্যায়াধীশ আছে পিছৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ৱেন প্ৰেছিডেণ্ট অৱ দ্য ইউনাইটেড নেশ্যনছ জেনেৰেল এচেম্বলী ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ প্ৰথমগৰাকী মহিলা অধ্যক্ষ কোন আছিল ৰাইট এনচাৰটো যাব অপশ্যন বিজয় লক্ষ্মী পণ্ডিত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ প্ৰথমগৰাকী মহিলা অধ্যক্ষ আছিল বিজয়া লক্ষ্মী পণ্ডিত মনসকল আজি ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে দ্য ৱৰ্ল্ড হিউমেন ৰাইট ডে' ইজ চেলিব্ৰেটেড এভৰি ইয়েৰ অন প্ৰত্যেক বছৰৰ বিশ্ব মানৱ অধিকাৰ দিৱস কোন তাৰিখে পালন কৰা হয় সেইটো খুব ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যদি আপোনালোকে জানে কমেণ্টত জনাবলৈ চেষ্টা কৰিব ইয়াৰ ৰাইট এন্সাৰটো দিব অপশ্যন এ টেন্থ ডিচেম্বৰ দহ ডিচেম্বৰ তাৰিখে প্ৰতি বছৰ দহ ডিচেম্বৰ তাৰিখে বিশ্ব মানৱ অধিকাৰ দিৱস পালন কৰা হয় বন্ধুগুগ আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ডেইলি ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকনটো দবাই দিব ধন্যবাদ